কি কম বন্ধুসকল, আজি এটা লোকেল চৰাই মাৰিলোঁ এতিয়া, আৰু ফাৰ্ষ্ট টাইম লাইফত মানে লোকেল চৰাই এটা মাৰিলোঁ। আৰু একেবাৰে ধুনীয়াকৈ পাখিবিলাক মানে ধুনীয়াকৈ চাফা কৰি এনেকৈ পানী দি ধুই আছোঁ, পানী দি ধুই চাফা কৰি আছোঁ। সৰু সুৰা পূৰা মানে যিমানখিনি আছে একেবাৰে চাফা কৰি আছোঁ। এতিয়া মানে এইখিনি চাফা হোৱাৰ পিছত এতিয়া গৰম পানী দি দিম আকৌ। এই গৰম পানী আপোনালোকে দেখিছোঁ ওচৰতে, এই গৰম পানীত এতিয়া তিয়াই ৰাখিছোঁ। তিয়াই ৰাখি অলপমান মানে এনেকৈ আৰু আৰু মানে আৰু মানে সৰু সুৰা পাখি থাকে নাই, এই পাখিখিনি এৰিয়াব বিচাৰিছোঁ। আৰু দেখিছেনে আপোনালোকে এই লোকেল চৰাই, যিহেতু চৰাইৰ গাত মানে বহুত চাহী আছে ৰঙা ৰঙা, সেই দেখি এই চাহীখিনি মানে এৰাই দিলোঁ আকৌ। আৰু এতিয়া এইখিনি মানে ধুনীয়াকৈ মানে যিহেতু চাফাকৈ ধুলোঁ, ধোৱাৰ পিছত এতিয়া মানে ধুনীয়াকৈ গেছত পুৰা দিম। পুৰা দিয়ে পুৰা কাটিম, আৰু মই নিজে কাটিম। আৰু আপোনালোকে চাওকচোন মানে চৰাই মানে এনেকুৱা হালধীয়া, ঘৰৰ লোকেল চৰাই প্ৰথমবাৰ এনেকুৱা হালধীয়া ঠেং থকা মই চৰাই খাবলৈ ওলাইছোঁ। আপোনালোকে কমেণ্ট কৰিব সেইটো বাৰু লোকেল হয় না নহয়, যিহেতু মোৰ মতে এইটো সম্পূৰ্ণৰূপে লোকেল, কাৰণ মই ঘৰৰ পৰাই কিনিছোঁ। তথাপি কিবা এটা থাকিব পাৰে, মই এতিয়া ক'ব নোৱাৰোঁ, এতিয়া কয়লাৰৰ জাতো হ'ব পাৰে আগৰ হেৰিটো। আৰু এতিয়া চোৱা, ই ধুনীয়াকৈ কাটিছোঁ মানে লেগ পিচটো, তাৰমানে ধুনীয়াকৈ কাটি ল'ম এইবাৰ, মানে বনাই আৰামছে খাম আৰু। ফাইনেলি এতিয়া বন্ধুসকল মানে সম্পূৰ্ণৰূপে কাটা শেষ হৈ গ'ল। আৰু এতিয়া খাবলৈকে আৰম্ভ কৰি দিম আৰু বনাই পেলাই। দুইভাগ কৰিছোঁ, ভাল মাংখন এক চাইড আৰু মানে ঠেং ভৰি কিবা কিবি এক চাইড কৰিছোঁ, সেইখিনি ফ্ৰাই কৰি খাব লাগিব। আৰু এইখিনি অলপ জোল বনাই স্পাইচি কৰি খাব লাগিব। এতিয়া বন্ধুসকল মই কেৰাহীত যাত্ৰা কৰিলোঁ, আৰু বন্ধুসকল তেল দিয়াখিনি আপোনালোকক দেখুৱাব পাৰিলোঁ। যিয়ে নহওক বাৰু আপোনালোকে জানে সকলোৱে কেনেকৈ বনায়, তেল কিমান পৰিমাণে দিব লাগে। আৰু এয়া মই প্ৰথমতে তেল দিয়া এনেকৈ ফ্ৰাই কৰি আছোঁ, কাৰণ যিহেতু মাংসখিনিত অলপ পানী আছিলে, সেই পানীখিনি প্ৰথমতে যাব দিওঁ। সেই পানীখিনি শুকাব দিহে মানে মই পিঁয়াজখিনি দি ল'ম। তাৰ কাৰণে অলপমান সেনেকৈ লৰাই আছোঁ। এতিয়া নিমখখিনি দি লওঁ। নিমখ দিয়াৰ পিছত মানে ধুনীয়াকৈ এইখিনি পূৰা মানে ড্ৰাই আপ কৰিম। আৰু ড্ৰাই আপ কৰাৰ পিছতহে মানে মই যিটো বা মানে এলিমেণ্টছ, যিটো মানে পিঁয়াজ মছলা এইবিলাক দি দিম, কাৰণ এইবিলাক নহ'লে টেষ্টি নহ'ব পাৰে। হয় এতিয়া বইল খোৱা এটা বেলেগ চিষ্টেম আছে, এতিয়া মই যিহেতু তেল দিছোঁ সেইখিনি লাগিবই। আৰু এয়া চাওক, মই পিঁয়াজখিনি আগতে ফ্ৰাই কৰিলোঁ এক চাইডে বেলেগ এটা হেৰিত, লগতে ইয়াৰ আগতে কৰি লৈছোঁ মই আলু ফ্ৰাই। আৰু ইয়াতে আদা ৰচুন আৰু শুকান জলকীয়া মানে সেই বটিছোঁ, লগত দিছোঁ জিৰা আৰু এইখিনি যিটো নেকি মানে হেৰি আছিলে ভৰি ঠেং কিবা কিবি আৰু সেই আৰু ভিতৰৰ সেইখিনি, সেইখিনি মানে এক্সট্ৰাকৈ ভাজিম। আৰু অন্য চাইডে ভাল মাংসখিনি মানে এতিয়া পানীখিনি শুকুৱাই নাই, পানীখিনি পূৰা সম্পূৰ্ণৰূপে শুকাব দিহে মানে মই পিঁয়াজখিনি দি দিম। এতিয়া কিছুমান ঢাকি ৰাখিছোঁ, মজ্জা এতিয়া পানীখিনি শুকোৱা আৰম্ভ কৰিছে, সেইকাৰণে মই হালধি এটা দি দিলোঁ। লগতে মই এতিয়া পিঁয়াজখিনিও দি দিওঁ। আৰু দেখিছে অন্য চাইডে পেটুৱা ভৰি ঠেং কিবা কিবিবিলাক এইখিনি এতিয়া ফ্ৰাই কৰি আছে টাৱাত, আৰু টাৱাত ফ্ৰাই কৰি আৰু এই এখন ঢাকনিৰে মই আকৌ ঢাকি দিছোঁ, যিহেতু এটাই ঢাকনি আছে মোৰ ৰুমত। আৰু এইফালে চাওক মানে মাংসখিনি কি ধুনীয়া মোল মোল হৈছে, মানে এতিয়া পানীখিনি শুকাই মানে তেলখিনি থাকি গৈছে। আৰু যদি লাইটখিনি এনেকৈ দেখা পায়, কাৰণ বহুতো কমকৈ লাগে, সেইকাৰণে লাইট দিব লগা হয় মোবাইলত। ৱাহি আমি মজ্জা লাগিছিলে বন্ধুসকল, মজ্জা লেগ পিচ। আজি এতিয়া পিঁয়াজখিনি দি দিওঁ, পিঁয়াজৰ লগতে যিটো বা আলু ফ্ৰাই কৰা আছে সেইখিনিকে দি দিওঁ। তাত কিছু সময়ৰ পিছতে মানে মছলাখিনি দি দিম আৰু এনেকৈ লৰাই থাকোঁ কিছু অলপ দেৰি কৰি 10-15 মিনিটমান। কিন্তু চাব আকৌ সেইটো মন দিব যে জুইটো অলপমান ঢিলাকৈ ৰাখিবলৈ, কাৰণ মানে নহ'লে ফুটুককৈ লাগি যাব। আৰু যদি মানুহ একেলগে গেছৰ সন্মুখতে ৰৈ থাকেই ধৰা আৰু দিয়াৰ সময়ত, তেতিয়া মানে জুই কমাৰ দৰকাৰ নাই। আৰু যদি দূৰত থাকে তেনে জুইটো মিডিয়াম ফ্লেমত দিবলৈ যাব লাগে, নহ'লে মানে বেয়া হয়। এইয়া কি ধুনীয়া মানে খাব পৰা অৱস্থা হৈছে, কাৰণ মই বহু সময় ধৰি মানে ভাজিয়ে আছোঁ। আৰু এতিয়া মই দিব ওলাইছোঁ ড্ৰাই চিলি, কি বুলি ক'ব, শুকান জলকীয়া এতিয়া দি দিওঁ বন্ধুসকলে। এতিয়া দি দিছোঁ কি মানে
শুকান জলকীয়া আদা রসুন স্পাইসি স্পাইসি জোল মানে এনেকুৱা খাব পৰা আছে তথাপি যিহেতু লোকেল চৰাই সেই দেখি মানে জোলেই খাম বুলি ভাবিছোঁ আৰু এক চাইডে আপোনালোকে দেখিছে ইতিমধ্যে টাৱাত ফ্ৰাই কৰি আছোঁ সেইটাতো মজা হ'ব শুকানে শুকানে লগতে পাব লাগিছিল আচল কিন্তু মই আচল বস্তু ডাঙৰকৈ দেখি মানে কিটো মানে মুখে মুখে খুদাই খাম আৰু যিয়ে নহওক সেনেকুৱা ঠাণ্ডাৰ লগত খায়ো মানে ভাল লাগে মজা লাগে আৰু এতিয়া মানে লৰাই দি আছোঁ আৰু কিছু সময়ৰ পিছত মই পানী দিম আহাহা বন্ধুসকল কি মজা ফ্লেভাৰ মানে চিকেন ফ্ৰাই মোৰ একেবাৰে হৈ গৈছে আৰু ৰেডি টু ইট মজা আয়ু দেহি ইমান দিনৰ মূৰত মানে লোকেল চৰাই খাবলৈ পাইছোঁ আৰু ইয়াতে কিন্তু ইয়াতে অলপ মই পানী দি দিছোঁ কাৰণ গেষ্টিক হ'ব পাৰিতো পানী দি আকৌ সেইখিনি শুকাম তেনেকৈ মই যেনেকৈ প্ৰথমতে আপোনালোকে ফ্ৰাই কৰি দেখা ঠিক তেনেকুৱা বনাম মই আকৌ পানীখিনি দি দিছোঁ কাৰণ পানী নিদিলে অলপ গেষ্টিক গেষ্টিক আৰু ইয়াতো এতিয়া মানে পানীখিনি দি লওঁ আৰু মানে শুকাব দিওঁ 15-20 মিনিটৰ কাৰণে পকাই থাকোঁ যাতে টেষ্টি হৈ উঠে ফাইনেলি বন্ধুসকল ইতিমধ্যে মানে পাকটো আহি গৈছে আৰু এতিয়া মই দিবলৈ ওলাইছোঁ ইয়াতে জিৰা মছলা মিট মছলা লগতে এতিয়া মই দিবলৈ ওলাইছোঁ মানে জাবৰাং মানে গোলমৰিচৰ নিচিনা বস্তু সেইটো বস্তু দিলে মানে ধুনীয়া এটা মানে ফ্লেভাৰ আহে মানে এয়া বটি লৈছোঁ যিহেতু গিলাচত এতিয়া মানে ৰসখিনি এনেকৈ দি দিওঁ আৰু কিছু সময় থাকিব দিয়ে মানে মানে উঠাম আৰু ফাইনেল লুকটো আপোনালোকে দেখা পাব মজা একেবাৰে ইয়াৰ জিৰা মছলা দি দিছোঁ আকৌ তাৰপিছত ৰেড চিলি ন মিট মছলা অলপমান দি দিছোঁ বেছি নিদিওঁ কাৰণ টেঙা হৈ যায় কিনা বস্তু হয় কাৰণ মই যিহেতু লোকেল চৰাই হওঁ অৰিজিনেলিটি অৰিজিনেল যেনেকুৱা অৰিজিনেল তেনেকৈ খাব বিচাৰিছোঁ মানে টেষ্টি কৰি মানে বাহিৰে ইমান ক্ৰীম ক্ৰীম খান্দি থাকিলে মানে টেষ্টটো এটা বেলেগ হৈ যায় ন সেয়েহে আৰু এতিয়া স্পাইচি হৈ গৈছে যিহেতু ড্ৰাই চিলিয়ে যথেষ্ট মানে মাংসটো সোৱাদ হোৱাৰ কাৰণে আৰু ফাইনেলি অৱশেষত হ'বলৈ গৈ আছে বন্ধুসকলে ইয়াৰ লাইট নিদিলে এনেদৰে হয় গতিকে লাইট দিব লগা হৈ যায় বন্ধুসকল আৰু লাইট দিলে কিন্তু কালাৰটো মানে অলপ বেলেগকৈ দেখা পায় অৰিজিনেলে কিন্তু খুবেই মানে মজা মানে একদম ধুনীয়া লাগিছে অৱশেষত বন্ধুসকল ফাইনেল লুকছটো আহি গ'ল কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে মানে পাকাই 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 মানে এইখিনি টেষ্টটো মানে হৈ গ'ল মোৰ মানে টেষ্টিকে বনালোঁ আৰু এনেকৈ মানে কষ্ট কৰি মানে লেগ পিছ মানে ইমানেই টেষ্টি হৈছিল বন্ধুক কমেণ্ট কৰি জনাব আপোনালোকৰ কেনে লাগিছে জানো মই ভালদৰে আপোনালোক সকলোৱে মানে এজন এজন পাৰদৰ্শী কি বুলি কয় পাৰ্গত মানে ভাত বনোৱাত পাকৈত আৰু মইতো সাধাৰণে তথাপিও মানে বহুত চেষ্টা কৰি মানে আজি মানে বহুত মানে ভালকৈ বনালোঁ মই আৰু এতিয়া ভাতৰ লগত খাবলৈ ওলাইছোঁ এইয়া মানে আৰু শুকান যিটো বা শুকান মানে সেই বনাইছিলোঁ অকণমান কিবাকিবি ৰৈ যোৱা আৰু লেগ পিচটো চাওক মজা বন্ধুসকল লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ফ'ল' কৰি দিব আৰু যদি ইউটিউব চাই তেনেহ'লে মোৰ অসমীয়া ব্লগছটো ছাবস্ক্রাইব কৰি দিব থেংক ইউ বন্ধুসকল আপোনালোকে বহুত বহুত ছাপোর্ট দিয়াৰ বাবে বাই বাই।